সকলোকে স্বাগতম জনাওঁ। আজি লৈ আহিছোঁ এটা সৰু ব্লগকে। বিহু আহি পালেহি আৰু এদিন পিছত আমাৰ আদৰৰ চেনেহৰ ৰঙালী বিহুটি পালেহি। গতিকে বিহুৰ বাবেনো মই কি যোগাৰ কৰি আছে তেওঁকে অকণ অকণ দেখাবলৈ লৈছোঁ মোৰ ভিডিঅ'টোত। গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টি চাব বুলি আশা কৰিছোঁ। লগতে মই কি কিনো কৰিছোঁ তাকো আপোনালোকৰ আগত দেখুৱাই যাম। আৰু লগতে মই এয়া কৰি আছিলোঁ, তৰমুজৰ বাকলিৰ অংশত যিখিনি তৰমুজ লাগি থাকে সেইখিনিৰ পৰাই মই কৰিছিলোঁ অকণমান টুটি ফ্ৰুটি। এই হালধীয়াখিনি হৈছে নেচাৰেল কালাৰেই হৈছে, আৰু লগতে যিখিনি এইখিনি ৰঙা ৰঙাকৈ হৈছে এইখিনিত মই বিটৰ কালাৰ দি কৰিছিলোঁ। আৰু এনেকৈ সৰু সৰুকৈ টুকুৰা টুকুৰি কৰি টুটি ফুটিখিনি ৰেডি কৰি থৈ দিছোঁ। আৰু লগতে নাৰিকল ভাজিছিলোঁ অকণমান আগতে, অকণমান দেখুৱাইছোঁ। আৰু তাৰ পৰা মই নাৰিকলৰ লাড়ু ৰেডি কৰি আছোঁ। লগতে বৰা চাউলো খুন্দি অলপমান থৈছোঁ, কি কৰিব পাৰোঁ যদি পিঠা উঠে তিলৰ পিঠা বনাম বুলি ভাবিছোঁ, নহ'লে নাৰিকল দিয়া পিঠা কৰিম বুলি ভাবিছোঁ। আৰু এতিয়া এইখিনি নেদেখুৱাওঁ বাৰু, কিন্তু মই ভাবিছোঁ আজি এটা চিম্পুল, একেবাৰে চিম্পুল কেকৰ এটা ৰেচিপি দেখাওঁ বুলি। আৰু কেকটো হয়তো সকলোৱে বনাই থাকেই, আজি ভাবিলোঁ ময়ো বহুত দিনৰ মূৰত এটা বিহু বুলি কেক বনাবলৈ লৈছোঁ। আৰু কেকৰ টিনটো লৈছোঁ মই ডাঙৰ প্ৰেছাৰ কুকাৰৰে, যিটো আগৰ পুৰণা বাতি থাকে তাতেই মই অকণমান ৰিফাইন দি এনেকৈ ব্ৰাছডালৰ সহায়তে অকণমান ৰিফাইনখিনি সানি দিছোঁ। আৰু লগতে এতিয়া মই দি আছোঁ এয়া আটা গুড়ি, আটা অলপমান কেক টিনটোতে দি লৈ পেলাই মই এতিয়া চাৰিওফালে লাগি ধৰাকৈ ঘূৰাই ঘূৰাই লগাই দিম। এতিয়া এনেকৈ কৰি ল'লে বাটাৰ পেপাৰ নাপাৰিলেও হয়, আৰু কেকটো যেতিয়া আমাৰ হৈ উঠিব তেতিয়া সোনকালে উলিয়াবৰ কাৰণে পাৰি। আৰু এতিয়া মই ইয়াতে লৈছোঁ, সকলোৱে কেক বনাব জানে তথাপিতো মই ইয়াতে লৈছিলোঁ চাৰিটা কণী লৈছিলোঁ। আৰু এয়া হৈছে টুটি ফ্ৰুটিখিনি যিখিনি মই ৰেডি কৰি লৈছোঁ। এয়া অকণমান লৈছোঁ চৌডা, বেকিং পাউডাৰ, লগতে অলপমান গাখীৰো লৈ লৈছোঁ, আৰু দুকাপ আটা লৈছোঁ, আটাই দি কৰিম। লগতে লৈছোঁ এইটো ভেনিলা এচেন্স লৈছোঁ। আৰু ইয়াতে মই লৈ ল'লোঁ ইতিমধ্যে চাৰিটা কণী ভাঙি ল'লোঁ, আৰু যিকেইটা কাপতে মই দেখুৱাইছোঁ আটা সেইটো জোখতে মই ৰিফাইন একাপ লৈছোঁ, আৰু একাপ চেনি গুড়ি কৰি মিক্সিত ৰেডি কৰি লৈছোঁ। তাৰ লগতে মই কুকাৰত মই কেকটো বনাম, সেইটো কাৰণে গাছকেট আৰু হুইচেলটো খুলি পেলাই মই কেকটো বনাবৰ কাৰণে প্ৰেছাৰ কুকাৰটো ৰিহিট কৰি তুলি থৈ দিছোঁ। আৰু ইতিমধ্যে মই ৰিফাইন অইল একাপ, লগতে একাপ চেনি মিক্সিত গুড়ি কৰি লোৱা, আৰু কণী চাৰিটা মই খুব ভালকৈ ফেটি ৰেডি কৰি ল'লোঁ। তাৰপাছত এতিয়া মই যিখিনি আটা লৈছিলোঁ এতিয়া সেইখিনি এখন চালনীৰ সহায়তে মই এনেকৈ এইয়া কণীৰ বেটাৰৰ লগতে মই দি আছোঁ। আৰু লাহে লাহে অকণ অকণকৈ একাপ দিয়া হৈ গ'ল আৰু একাপ ৰেডি কৰি ৰাখিছোঁ। এইখিনি মই ইয়াতে দিবৰ কাৰণে এয়া লৈ লৈছোঁ। আৰু ইয়াৰ লগত মই অকণমান এচুকুত নিমখো দিছিলোঁ, নিমখখিনি দেখুৱা নহ'লে। এয়া হৈছে বেকিং পাউডাৰ দিছোঁ, এক চামুচ টি স্পুনৰ জোখাৰে বেকিং পাউডাৰ দিয়া হ'ল। মই যিহেতু মই দুকাপ আটা দিছোঁ, আৰু এতিয়া মই ইয়াতে দুচামুচৰ সমানেই মই বেকিং পাউডাৰ দিলোঁ। আৰু লগতে এয়া এচুকুত মই খোৱা চৌডা যিটো ব্যৱহাৰ কৰে সেই খোৱা চৌডা অকণমান দি দিছোঁ। আৰু এতিয়া মই যিখিনি বেটাৰ ৰেডি কৰি আছোঁ তাতে এতিয়া নেক্সট যিটো কাপ আৰু একাপ লৈছিলে সেইখিনি মই এতিয়া ইয়াতে দি দিছোঁ। যিহেতু মই আজি চাৰিটা কণী দিছোঁ, একাপ ৰিফাইন অইল লৈছোঁ, একাপ চেনি গুড়ি কৰি মিক্সিতে ৰেডি কৰি লৈছোঁ, এতিয়া মই ইয়াতে দুকাপ আটাও ইয়াতে দি ল'লোঁ। আটাৰ জেগাত ময়দাও দিব পাৰে, যদি ইচ্ছা কৰে পিঠাগুড়িও দিব পাৰে। মই লৈছোঁ বগা আটা। আৰু এয়া এতিয়া মই এইখিনি লাহে লাহেকৈ হাতৰ সহায়তে মই এনেকৈ মিক্স কৰি আছোঁ। আৰু কণী চেনিগুড়িখিনি আৰু ৰিফাইনখিনি মই খুব ভালকৈ ফেটি লৈছিলোঁ। আৰু এতিয়া এইখিনি
যেতিয়া মই বেকিং পাউডাৰ আৰু খোৱা চৌদা মিহলালোঁ, গতিকে এইখিনি এতিয়া খুব জোৰত জোৰত ফেটিব নালাগে। এতিয়া মই লাহে লাহে কৰি আছোঁ আৰু এতিয়া অকণমান যেন লাগিছে বেটাৰটো, সেইটো কাৰণে মই ইয়াতে দিছোঁ অকণমান। এতিয়া 2-3 চামচ মই গাখীৰ দিছোঁ। অকণমান বেটাৰটো বেছি ডাঠ হৈছে, সেইটো কাৰণে মই অকণমান গাখীৰ দি আৰু অকণমান অকণমানকৈ মই লৰাই আছোঁ, লাহে লাহে লৰাইছোঁ। এইটো যি ধৰণেকৈ মই ঘূৰাই হাফ হাফকৈ এনেকৈ দিছোঁ তেনেকুৱা ধৰণেকৈ ঘূৰাব লাগে। আৰু এতিয়া এয়া ভেনিলা এচেন্স লৈ লৈছোঁ। ইয়াতে মই 1.5 চামচ এতিয়া ভেনিলা এচেন্স যোগ কৰিম। এয়া এতিয়া চামচ দিলোঁ, লগতে আৰু 0.5 চামচ দি দিছোঁ। আৰু এতিয়া ভেনিলা এচেন্সখিনি দিয়া হোৱাৰ পাছতো মই ভালকৈ ফেটি ল'ম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' আগৰ পৰাই চাই আছে, আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু যদি নতুন কোনোবাও আহিছে মোৰ চেনেললৈ ভিজিট কৰিছে, তেতিয়াহ'লে আপোনালোককো মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। লগতে আপোনালোকে যদি মোৰ ৰেচিপিসমূহ চাই ভাল পায়, তেতিয়াহ'লে নিশ্চয়কৈ লাইক এটাও কৰিব, লগতে কমেণ্ট কৰিও জনাব। আৰু যদি বেছি ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব বটনটো টিপি অন কৰি থৈ দিব। আৰু আহিবলগীয়া মোৰ ভিডিঅ' হওক, ব্লগ হওক, নহ'লে আনবক্সিং ভিডিঅ' বা আগতে মই DIYও কৰিছিলোঁ, তেনেকুৱা কিছুমান ভিডিঅ' আছে, আপোনালোকে মোৰ চেনেললৈ গ'লে নিশ্চয় সেইবিলাক চাব পাৰিব। আৰু তেনেকৈ কৰিয়ে মই আপোনালোকক এয়া মই এতিয়া পনীৰ বেটাৰখিনি, যিখিনি কেকৰ বেটাৰ মই কৰি আছিলোঁ, সেইখিনি মই কৰি আছোঁ। এয়া মোৰ এতিয়া বেটাৰটো খুব ধুনীয়াকৈ ৰেডি হৈছে। আৰু ইতিমধ্যে মই কেক টিনত ৰিফাইন অইল সানি ৰেডি কৰি থৈয়ে দিছোঁ। আৰু যেতিয়া মই কুকাৰত কেকটো বনাম, তাৰ কাৰণেও মই প্ৰেছাৰ কুকাৰটো প্ৰিহিট কৰি ৰাখি থৈছোঁ। আৰু এতিয়া মোৰ বেটাৰটো ৰেডি হৈছে। আৰু অকণ অকণ তথাপিতো মই অলপ গাখীৰ দিয়াৰ পাছত আৰু অকণ অকণকৈ মই লাহে লাহে এয়া মই দেখুৱাই আছোঁ কেনেকুৱা ধৰণেকৈ কেনেকুৱা এটা বেটাৰ ৰেডি কৰিব লাগিব। আৰু এয়া মই যিখিনি ঘৰতে টুটি ফুটি কৰিছিলোঁ সেইখিনিও দিয়ে দিছোঁ। মই মিক্সিং বাতিতে য'ত মই কৰি আছিলোঁ তাতে মই এতিয়া টুটি ফুটিখিনিও দি দিলোঁ। আৰু সকলোৱে যিহেতু কেক বনোৱা আজিকালি সকলোৱে জানেই, সকলোৱে ৰেচিপি দিয়ে আছে, আজি সেয়ে ভাবিলোঁ অকণ অকণকৈ যিহেতু মই এটা কৰিছোঁ বিহু বুলি। আৰু মই ভাবিছোঁ আজি মই যিটো কেক টিন লৈছোঁ তাতে গোটেইখিনি মোৰ কেকৰ বেটাৰ নজৰিব, তাৰ কাৰণে মই আকৌ সৰু প্ৰেছাৰ কুকাৰৰ এটাটো মই ৰেডি কৰি ৰাখিছোঁ, তাতো মই দি দিম বুলি। এয়া মই গম পাইছোঁ গোটেইখিনি বেটাৰ মোৰ ইয়াতে নজৰিব, অকণমান ৰৈ যাব, সেইটো কাৰণে মই গোটেইখিনি ইয়াতে দি নিদিলোঁ। আৰু বেছিকৈ উফন্দি আহে বুলিও ভয়। এতিয়া মোৰ এইখিনি দিয়া হৈ গ'ল আৰু মই তাতে টুটি ফ্ৰুটি আৰু অকণ অকণকৈ দি দিছোঁ। আৰু টুটি ফুটিখিনি মই খুব বেছি মিহি মিহি কৰা নাই, অকণমান ডাঙৰ ডাঙৰো হৈছে। আৰু কালাৰটো যিহেতু মই বিটৰ কালাৰে কৰিছিলোঁ, মই আপোনালোকক এতিয়াই কৈছোঁ যে বিটৰ কালাৰটোৰ অকণ অকণকৈ মোৰ কালাৰটো ধৰিব নোৱাৰা হৈ যায় কৈছোঁ যেতিয়া কেকটো হৈ যাব। এয়া ওপৰটো অকণমান ছটিয়াই দিলোঁ আৰু ওপৰত ৰৈ থাকিবৰ কাৰণে অকণমান আটা গুড়ি সানি পেলাই দিলে মানে ওপৰতে ৰৈ যায়। আৰু ইফালে প্ৰিহিট কৰি থোৱা মোৰ প্ৰেছাৰ কুকাৰটো জুইত তোলাই হৈ আছে। আৰু গৰম যেতিয়া খুব সাৱধানে এডাল প্লাছৰ সহায়তে মই এয়া প্ৰিহিট কৰি থোৱা কুকাৰৰ ভিতৰত মই এতিয়া 45-50 মিনিট সময়ৰ কাৰণে মই কুকাৰত হাপোৰ মাৰি ভালকৈ কেকটো তুলি দিলোঁ। আৰু এতিয়া জুইটো মই একেবাৰে ল'ত মই ৰাখিম আৰু 40 মিনিট হৈ যোৱাৰ পাছত মই এবাৰ চেক কৰি চাইছিলোঁ। এয়া মোৰ চেক কৰি চাইছিলোঁ আৰু এখন চুৰিৰ সহায়তো মই চাইছিলোঁ। চুৰিৰ আগত মোৰ একো বেটাৰ লাগি অহা নাই আৰু এয়া দেখিছেই আপোনালোকে মোৰ ধুনীয়াকৈ কেক ৰেডি হৈ গৈছে। এইফালে এইটো কেক ৰেডি হৈ গ'ল আৰু সৰু প্ৰেছাৰ কুকাৰটো অকণমান মোৰ বেটাৰ ৰৈ গৈছিলে, তাতো মই সৰু কেক এটা হ'বৰ কাৰণে তাতে উলিয়াই দিলোঁ। এয়া মোৰ এতিয়া চাওকচোন, মই দেখুৱাইছোঁ আপোনালোকৰ আগত চুৰিৰ আগত অকণো লাগি অহা নাহিল। আৰু সৰু প্ৰেছাৰ কুকাৰটোতো এটা সৰু টিফিনৰ বাতিতে মই এনেকৈ দি দিছিলোঁ। তেনেকৈ কৰি মোৰ দুটা কেক ৰেডি হৈ গ'ল। এয়া আজি আপোনালোকৰ আগত মই দেখুৱাইছোঁ কেনেকৈ অতি সহজে প্ৰেছাৰ কুকাৰতে আমি কেক ৰেডি কৰিব পাৰোঁ। আৰু খুব ছফ্ট হৈছিলে কেকটো, কিন্তু মোৰ কি হৈছিলে, এখন হাততে মই মোবাইল লৈ পেলাই এফালে ভিডিঅ'খিনি কৰি থকাৰ কাৰণে
অকণমান কাটিবৰ কাৰণে দিগদাৰ হ'ল। তথাপিতো মই যিহেতু মই ব্লগেই কৰিয়ে আছোঁ, অকণ অকণকৈ ইমানকৈ লগাই মেলি ৰেডি কৰি নল'লোঁ, ষ্টেণ্ডত লৈ নল'লোঁ, সেইটো কাৰণে মোৰ অকণমান কাটোতে অসুবিধা হৈছে আৰু একেবাৰে ছফ্ট হৈছে, আৰু মোৰ টুটি ফুটি যিখিনি অকণ অকণ ডাঙৰ ডাঙৰ হৈছিলে সেইটো কাৰণে মোৰ অকণমান তললৈকে আহি গ'লগৈ টুটি ফুটিখিনি। আৰু মই আপোনালোকক কাটি দেখাইছোঁ কিমান কোমল হৈছে আৰু ছফ্ট হৈছে, আৰু কেকটো খাবলৈ খুবেই ভাল হৈছে। আমি গধূলি চাহৰ লগত খালোঁ অকণ অকণকৈ, আৰু আজি মই দেখুৱালোঁ আপোনালোকক মোৰ ব্লগৰ ভিতৰতে এটা কেক কেনেকৈ ৰেডি কৰিব পাৰি, তাকে অতি সহজে, আৰু লগতে পিঠা পনা যদি কিবাকিবি পাৰোঁ সেয়াও দেখাম। আৰু যদি শেষলৈকে মোৰ ভিডিঅ' চাই আছে আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ।